নমস্কাৰ সকলোকে আজিৰ ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ আজিৰ পৰা আমি কোৱান্তিটিভ এপ্টিটিউডৰ এটা চিৰিজ আৰম্ভ কৰিম এ ডি আৰ ই আছাম পুলিচ বেংক আৰু অন্যান্য প্ৰতিযোগিতামূলক পৰীক্ষাসমূহৰ সহায় হোৱাকৈ এই ভিডিঅ'সমূহ প্ৰস্তুত কৰা হৈছে ইয়াৰ লগত সংগতি ৰাখি প্ৰস্তুত কৰা আজিৰ প্ৰথমটো ভিডিঅ'ত আমি আলোচনা কৰিম নাম্বাৰ ছিষ্টেম সম্পৰ্কে অৰ্থাৎ সংখ্যা প্ৰণালী সম্পৰ্কে আৰু আজিৰ এই ভিডিঅ'টোত আমাৰ থাকিব এইসমূহ কণ্টেণ্ট থাকিব সংখ্যা আৰু ইয়াৰ বিভিন্ন ভাগসমূহ নাম্বাৰ এন ইটছ ডিফাৰেণ্ট টাইপছ মৌলিক সংখ্যাৰ চিনাক্তকৰণ হাউ টু টেষ্ট এ নাম্বাৰ ইজ প্ৰাইমৰ নট সংখ্যাসমূহৰ বিভাজ্যতাৰ নিয়মসমূহ ডিভিজিবিলিটি ৰুলছ অফ নাম্বাৰচ ছাম ইম্পৰটেণ্ট ফৰ্মুলাছ অফ নাম্বাৰ ছিষ্টেম এণ্ড চাম ইম্পৰ্টেণ্ট কুৱেশ্যনছ এণ্ড এনচাৰ্চ এতিয়া ভাৱে আজি আমি আগবাঢ়ি যাওঁ আমি একেবাৰে বেছিকৰ পৰা আৰম্ভ কৰিছোঁ ইয়াৰ আমি চাওঁ প্ৰথমতে নাম্বাৰ কোনো এটা বস্তু গণনা কৰিবলৈ বা বস্তুবোৰৰ পৰিমাণ প্ৰকাশ কৰিবলৈ ব্যৱহাৰ কৰা প্ৰতীকসমূহক সংখ্যা বগা হয় দা চিম্বলছ আৰু ফিগাৰ্ছ ইউজ টু স্পেচিফাই কোৱাণ্টিটি ফৰ কাউণ্টিং এণ্ড পাৰফৰ্মিং কেলকুলেশ্যনছ আৰ ক্ৰিয়েটেড এজ নাম্বাৰ ইয়াত উদাহৰণ এটা আছে উদাহৰণস্বৰূপে মোৰ হাতত পয়সত্তৰটা কলম আছে ইয়াত পয়সত্তৰ হৈছে এটা সংখ্যা আৰু ইয়াক প্ৰকাশ কৰিবলৈ ব্যৱহাৰ কৰা সাত আৰু পাঁচ চিহ্ন দুটা হৈছে অংক অৰ্থাৎ এইটো পয় ছেভেণ্টি ফাইভটো হৈছে এটা সংখ্যা আৰু ইয়াত থকা ছেভেন আৰু ফাইভ হৈছে দুটা অংক অৰ্থাৎ ডিজিট ইয়াত আছে ইন দ্য হিন্দু আৰৱিক ছিষ্টেম উই ইউজ দ্য চিম্বলছ জিৰ' ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট এণ্ড নাইন টু ৰিপ্ৰেজেণ্ট এ নম্বৰ ডিজ আৰ কল্ড ডিজিট অৰ্থাৎ হিন্দু আৰৱিক পদ্ধতিত এইসমূহ অংক ব্যৱহাৰ কৰা হয় শূন্য এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন একেদৰে আমি যদি ৰোমান সংখ্যাংকত যদি চাওঁ তেন্তে আমি দেখিম তাতো কিছুমান চিহ্ন ব্যৱহাৰ কৰা হয় যেনেকৈ ওৱান ওৱানৰ কাৰণে ওৱান ফাইভৰ কাৰণে ফাইভ নম্বৰটো বুজাবৰ কাৰণে ভি দহ নম্বৰ দহ সংখ্যাটো বুজাবৰ কাৰণে এক্স একেদৰে পঞ্চাছক বুজাবলৈ এল হাণ্ড্ৰেডক বুজাবলৈ চি ফাইভ হাণ্ড্ৰেডক বুজাবলৈ ডি আৰু ওৱান থাউজেণ্ডক বুজাবলৈ কি ব্যৱহাৰ কৰোঁ এম ব্যৱহাৰ কৰোঁ অৰ্থাৎ ওৱান ভি এক্স এল চি ডি এম এইবিলাক ৰোমান ছিষ্টেমত কিছুমান ডিজিট বা অংক এতিয়া আমি আগবাঢ়ি যাওঁ টাইপছ অফ নাম্বাৰছ সংখ্যাৰ বিভিন্ন প্ৰকাৰসমূহ এতিয়া আমি এইখিনি সকলোৱে যে জানোৱেই নেচাৰেল নাম্বাৰ স্বাভাৱিক সংখ্যা তাত গণনা কৰিবলৈ ব্যৱহাৰ কৰা সংখ্যাবোৰেই হ'ল স্বাভাৱিক সংখ্যা ইয়াক এন আখৰেৰে সুচোৱা হয় আমি জানোৱেই ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স অসীমলৈকে এইখিনি হৈছে স্বাভাৱিক সংখ্যাৰ সংহতি ইয়াত দুটামান মনত ৰাখিবলগীয়া পইণ্ট আছে অল নেচাৰেল নম্বৰছ আৰ পজিটিভ সকলোবোৰ স্বাভাৱিক সংখ্যা ধনাত্মক ছেকেণ্ড পইণ্টটো হৈছে জিৰ' ইজ নট এ নেচাৰেল নাম্বাৰ দেৰ ওৱান ইজ দ্য স্মলেষ্ট নেচাৰেল নম্বৰ যিহেতু শূন্য এটা স্বাভাৱিক সংখ্যা নহয় গতিকে ওৱান টু হ'ব এই ক্ষেত্ৰত আটাইতকৈ সৰু স্বাভাৱিক সংখ্যা হল নাম্বাৰ অল দ্য নেচাৰেল নাম্বাৰ্চ এণ্ড জিৰ' ফ্ৰম দ্য চেট হোল নাম্বাৰ ডিজ আৰ ডেন'টেড বাই ডব্লিউ স্বাভাৱিক সংখ্যাৰ সংহতিটোৰ লগত শূন্য অন্তৰ্ভুক্ত কৰিলে যিটো নতুন সংহতি পোৱা যাব তাকে পূৰ্ণ সংখ্যা বুলি কোৱা হয় ইয়াক ডব্লিউ আখৰেৰে পচোৱা হয় গতিকে পূৰ্ণ সংখ্যাৰ সংহতিটো আৰম্ভ হ'ব শূন্যৰ পৰা শূন্য এক দুই তিনি চাৰি তেনেকৈ অসীমলৈকে মানে বিস্তৃত হৈ থাকিব গতিকে জিৰ' ইজ দ্য স্মলেষ্ট হোল নম্বৰ শূন্যটো হৈছে আটাইতকৈ সৰু পূৰ্ণ সংখ্যা ইণ্টিজাৰ্ছ ইয়াৰ পিছতে আহিব অখণ্ড সংখ্যা স্বাভাৱিক সংখ্যা আৰু পূৰ্ণ সংখ্যাৰ পাছতেই আমি পাম অখণ্ড সংখ্যা এতিয়া অখণ্ড সংখ্যাৰ আমি সংজ্ঞাটো চাই গ'ম হোল নম্বাৰ্চ এণ্ড নিগেটিভ অফ নেচাৰেল নাম্বাৰ্চ ফ্ৰম দ্য চেট অফ ইণ্টিজাৰ্ছ ফ্ৰম দ্য ষ্টেট অফ ইণ্টিজাৰ্ছ এণ্ড ডিজ আৰ ডেন'টেড বাই আই পূৰ্ণ সংখ্যা আৰু ঋণাত্মক স্বাভাৱিক সংখ্যাখিনি একেলগ কৰি যি নতুন সংহতি পোৱা যাব তাকে অখণ্ড সংখ্যা বজা হয় ইয়াক আই আখৰেৰে সুচোৱা হয় ইয়াত কি কৈছে পূৰ্ণ সংখ্যা পূৰ্ণ সংখ্যা আৰম্ভ হয় শূন্যৰ পৰা শূন্যৰ পৰা শূন্য আৰু ধনাত্মক স্বাভাৱিক সংখ্যাখিনি লগতে ধনাত্মক স্বাভাৱিক সংখ্যাৰ ঋণাত্মকখিনি লগ হৈ যি এটা নতুন সংহতি পোৱা যায় সেইটোৱেই হৈছে অখণ্ড সংখ্যা ইয়াৰ পাছতে আমি পাম অখণ্ড সংখ্যাৰ কিছুমান ভাগ পজিটিভ ইণ্টিজাৰ্ছ আৰু নেক্সটো আমি পাম নিগেটিভ ইণ্টিজাৰ্ছ এতিয়া আমি চাই লওঁ পজিটিভ ইণ্টিজাৰ্ছখিনি পজিটিভ ইণ্টিজাৰ্ছ স্বাভাৱিকতে ওৱান টু থ্ৰী ফ'ৰ ওৱানৰ পৰা আৰম্ভ হ'ব অসীমলৈকে আৰু ঋণাত্মক স্বাভাৱিক সংখ্যাখিনি আহিব মাইনাছ ওৱানৰ পৰা মাইনাছ টু মাইনাছ থি মাইনাছ ফ'ৰ এনেকৈ সংখ্যাৰেখাৰ বাওঁভাৱে বিস্তৃত হৈ থাকিব এতিয়া ইয়াত এটা মনত ৰাখিবলগীয়া কথা জিৰ' ইজ নাইডাৰ পজিটিভ নৰ নিগেটিভ ইণ্টিজাৰ ইট ইজ অনলি ইণ্টিজাৰ এতিয়া আমি কি ক'ব নোৱাৰোঁ শূন্যটোক আমি ধনাত্মক বুলিও ক'ব নোৱাৰোঁ ঋণাত্মক বুলিও ক'ব নোৱাৰোঁ ই চিম্পুলকৈ এটা অখণ্ড সংখ্যা ৰেচনেল নাম্বাৰ পৰিমেয় সংখ্যা এই নম্বৰ ডেট কেন বি এক্সপ্ৰেছ ইন দ্য ফৰ্ম অফ পি বাই কিউ ইজ কল্ড এই ৰেচনেল নম্বৰ হেৰ পি এন কিউ আৰ ইণ্টিজাৰ্চ এন কিউ নট ইকুৱেল জিৰ' এতিয়া অপৰিমেয় সংখ্যা কোনবোৰ হয় এতিয়া ইয়াত আছে পি বাই কিউ আকাৰত যিবোৰ প্ৰকাশ কৰিব পাৰিছোঁ পি আৰু কিউবোৰ হৈছে প্ৰখণ্ড সংখ্যা অৰ্থাৎ পি কিউ আমাৰ জাৰত থাকিব অখণ্ড সংখ্যা হিচাপে থাকিব গতিকে আমি উদাহৰণ ইয়াত অৱশ্যে দিয়াই আছে উদাহৰণ ছিক্স বাই ইলেভেন ছিক্স বাই ইলেভেন পি বাই কিউ আকাৰত আছে আৰু আছে থ্ৰী বাই ফ'ৰ এনেকুৱা ধৰণৰ যিবোৰ ভগ্নাংশ আকাৰত থাকে সেইবোৰ হৈছে পৰিমেয় সংখ্যা একেদৰে আমাৰ অখণ্ড সংখ্যাবিলাকো পৰিমেয় সংখ্যাই হ'ব আমি উদাহৰণস্বৰূপে যদি চাওঁ পাঁচ পাঁচ এটা অখণ্ড সংখ্যা ইয়াক আমি পি বাই কিউ আকাৰত প্ৰকাশ কৰিব পাৰোঁ ধৰ হওক ফিফটিন বাই থ্ৰী ইকুৱেল ফাইভ যিহেতু আমি পি বাই কিউ আকাৰত প্ৰকাশ কৰিব পাৰিছোঁ গতিকে সকলোবোৰ অখণ্ড সংখ্যাকে আমি পৰিমেয় সংখ্যা বুলি ক'ব পাৰোঁ শূন্যটোও এটা পৰিমেয় শূন্যটো আমাৰ পৰিমেয় সংখ্যাৰ সংহতিৰ ভিতৰত সোমাই থাকিব কাৰণ শূন্যটোকো আমি পি বাই কিউ আকাৰত লিখিব পাৰোঁ জিৰ' বাই টেন ইকুৱেল জিৰ' সেইবাবে শূন্যটোকো এটা আমি পৰিময় সংখ্যা বুলি ক'ব পাৰো পৰৱৰ্তী অংশটোলৈ আগবাঢ়ি যাওঁ অপৰিময় সংখ্যা দ্য নাম্বাৰ ডেট কেন নট বি এক্সপ্ৰেছ ইন দ্য ফৰ্ম অফ পি বাই কিউ যিবোৰ সংখ্যা পি বাই কিউ আকাৰত প্ৰকাশ কৰিব নোৱাৰি এইবোৰ সংখ্যাই হ'ল অপৰিমেয় সংখ্যা উদাহৰণস্বৰূপে ইয়াত কিছুমান দিয়া আছে ৰুট টু ইয়াৰ ৰুটটোৰ মানটো দিয়া আছে ওৱান পইণ্ট ফ'ৰ ওৱান ফ'ৰ টু ওৱান থ্ৰী ফাইভ ছিক্স একেদৰে ৰুট থ্ৰীকুৱেল ওৱান পইণ্ট ছেভেন থ্ৰী টু জিৰ' ফাইভ জিৰ' এইট ওৱান এতিয়া ইয়াত আমি দেখিছোঁ যে ৰুটটোৰ দশমিক বৃষ্টিটিত অংশ বিভাগৰ কোনো ধৰণৰ ৰিপিটেশ্যন হোৱা নাই অৰ্থাৎ ইয়াৰ কোনো ধৰণৰ পুনৰাবৃত্তি হোৱা নাই আৰু অসীমলৈকে ব্যাপ্ত হৈ আছে ইয়াতো অসীমলৈকে ব্যাপ্ত হৈ আছে অংক বিভাগৰ কোনো ধৰণৰ পুনৰাবৃত্তি হোৱা নাই গতিকে আমি ইয়াত লিখা আছে এটা নোট লিখা আছে নন পেৰিয়ডিক ইনফিনিট ডেচিমেল ফ্ৰেকশ্যনছ আৰ কল্ড ইৰেচনেল নাম্বাৰ এজ ডেট টাইপছ অফ নাম্বাৰ্ছ কেন নট বি এক্সপ্ৰেছ ইন দ্য ফৰ্ম পি বাই কিউ এতিয়া এনেকুৱা ধৰণৰ যিবোৰ সংখ্যাৰ দশমিক বিস্তিটি পৰিসমাপ্ত নহয় বা অবিৰতভাৱে চলি থাকে আৰু সেইবিলাকৰ অংক বিভাগৰো কোনো পুনৰাবৃত্তি নহয় তেনেকুৱা ধৰণৰ সংখ্যাবিভাগেই হৈছে অপৰিম সংখ্যা অৰ্থাৎ ইয়াতো ৰুট টু চৰি ৰুটটোৰ মানটো ইয়াত দিয়া আছে ৰুটটোৰ মানটো দিয়া আছে ওৱান পইণ্ট ফ'ৰ ওৱান ফ'ৰ টু ওৱান পইণ্ট ফ'ৰ ওৱান ফ'ৰ টু ওৱান থ্ৰী ফাইভ ছিক্স ওৱান থ্ৰী ফাইভ ছিক্স এনেকৈ দিয়া আছে ইয়াত অংক বিভাগৰ কোনো পুনৰাবৃত্তি হোৱা নাই গতিকে সেইটো এটা অপৰিময় সংখ্যা হ'ব কিন্তু যদি আমি চাওঁ এই সংখ্যাটো আমি আন এটা সংখ্যা লওঁ থ্ৰী পইণ্ট ফাইভ ছিক্স এইট ফাইভ ছিক্স এইট ফাইভ ছিক্স এইট ডট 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 এতিয়া ইয়াত কি হৈছে ইয়াতো এই সংখ্যাটো অবিৰতভাৱে গৈ আছে কিন্তু ইয়াত এই অংক তিনিটা পুনৰাবৃত্তি হৈছে ফাইভ ছিক্স এইট ফাইভ ছিক্স এইট ফাইভ ছিক্স এইট গতিকে এনেকুৱা ধৰণৰ পৌনপৌণিক সংখ্যা বিভাগ কিন্তু পৰিমীয় সংখ্যাই হয় সেইটো সকলোৱে আমি মনত ৰখা উচিত ঠিক আছে আমি পৰৱৰ্তী অংশলৈ আগবাঢ়ি যাওঁ চাম আদাৰ টাইপছ অফ নম্বৰ সংখ্যাই সকলোৱে জনা কথা যিবোৰ সংখ্যা দুইৰে বিভাজ্য তেনেবোৰ সংখ্যাই হ'ল যিবোৰ সংখ্যা দুইৰে বিভাজ্য নহয় তেনেবোৰ সংখ্যাই হ'ল অযুগ্ম আমি সকলোৱে জনোৱেই প্ৰাইম নাম্বাৰ মৌলিক সংখ্যা যিবোৰ সংখ্যাৰ উৎপাদক এক আৰু সেই সংখ্যাটো নিজেই তেনেবোৰ সংখ্যাক মৌলিক সংখ্যা বোৰে ইয়াত উদাহৰণ দি আছে দুই তিনি পাঁচ সাত এঘাৰ তেৰ এইবোৰ যিবোৰ সংখ্যাৰ উৎপাদক এক আৰু সেই সংখ্যাটো নিজেই ইয়াত যদি আমি চাওঁ এটা উদাহৰণ হৈ গ'ল পাঁচ ফাইভটো লৈছোঁ আমি ফাইভৰ উৎপাদক কি পাম ফাইভৰ উৎপাদক এক আৰু সেই সংখ্যাটো নিজেই ইয়াৰ বাহিৰে ইয়াৰ বেলেগ উৎপাদক নাই গতিকে পাঁচটো এটা মৌলিক সংখ্যা আনহাতে যৌগিক সংখ্যা কোনবোৰ হয় যিবোৰ সংখ্যাৰ উৎপাদকৰ সংখ্যা দুটাতকৈ বেছি তেনেবোৰ সংখ্যাক যৌগিক সংখ্যা বোলে উদাহৰণ হিচাপে ইয়াত আছে চাৰি চাৰিৰ উৎপাদক হৈছে এক দুই আৰু চাৰি ইয়াত আমি দেখিলোঁ যে ইয়াত এক আৰু সেই সংখ্যাটোৰ বাহিৰেও আন এটা উৎপাদক দুই আছে গতিকে এনেকুৱা ধৰণৰ সংখ্যা বিভাগ আৰু এটা উদাহৰণ লৈ গ'ল ধৰি গৈছোঁ আমি বাৰ বাৰৰ উৎপাদকবোৰ হৈছে ওৱান টু থ্ৰী ফ'ৰ ছিক্স টুৱেল্ভ ইয়াত আমি এক আৰু বাৰ সেই সংখ্যাটোৰ বাহিৰেও আন কিছুমান উৎপাদক পাইছোঁ গতিকে এনেকুৱা ধৰণৰ সংখ্যাবোৰেই হৈছে যৌগিক সংখ্যা এতিয়া আমি চাওঁ কেনেকৈ এটা সংখ্যা মৌবিক হয়নে নহয় সেইটো চেক কৰিব পাৰে হাউ টু টেষ্ট এ নাম্বাৰ ইজ প্ৰাইমৰ নট এই কথাখিনি লিখা আছে আমি উদাহৰণটোলৈ যাওঁ ইয়াত এটা উদাহৰণ হোৱা আছে ওৱান নাইণ্টি থ্ৰী আমি চেক কৰিব লাগে যে ওৱান নাইণ্টি থ্ৰী এটা মৌবিক সংখ্যা হয় নে নহয় আমি চেক কৰিব লাগে সেইখিনি ইয়াত মুঠখিনি প্ৰচেছখিনি ৰিখা আছে সকলোৱে চাব পাৰিব মই উদাহৰণটো লৈ গৈছোঁ ইয়াৰ প্ৰথম কাম হৈছে আমাৰ ৰুট অভাৰ ওৱান নাইণ্টি থ্ৰী ওৱান নাইণ্টি থ্ৰীৰ বৰ্গমূলটো আমি ভাবিব লাগিব ওৱান নাইণ্টি থ্ৰীৰ বৰ্গমূলটো চৈধ্য আৰু তেৰৰ মাজত থাকিব কাৰণ চৈধ্যৰ বৰ্গ হৈছে ৰুট অভাৰ ওৱান নাইণ্টি ছিক্স এইটো ইকুৱেল হৈছে ওৱান নাইণ্টি ছিক্স আৰু তেৰ তেৰৰ যিটো বৰ্গ হ'ব ইয়াত আমাৰ বৰ্গমূল চিনটো নেভাগে আৰু এইটো হৈছে ওৱান ছিক্সটি নাইন তেৰ বৰ্গ হৈছে ওৱান ছিক্সটি নাইন এতিয়া ৰুট অফাৰ ওৱান নাইন থ্ৰী টু আমাৰ ওৱান নাইন ছিক্সৰ ওচৰত আছে অৰ্থাৎ ইয়াৰ বৰ্গমূলটো তেৰ আৰু তেৰ আৰু চৈধ্যৰ মাজত থাকিব এতিয়া আমি চাম প্ৰাইম নাম্বাৰ্চ আপ টু ফ'ৰটিন চৈধ্যকে যিখিনি আমাৰ মৌলিক সংখ্যা হয় সেইখিনি হ'ল মধ্যভে মৌলিক সংখ্যাসমূহ হ'ল দুই তিনি পাঁচ সাত এঘাৰ তেৰ এতিয়া আমি এই সংখ্যাকেইটাৰে ওৱান নাইণ্টি থ্ৰীক আমি সৰণ কৰি চাওঁ তেতিয়া দেখিম যে ন' ওৱান অফ দ্য এব'ভ নাম্বাৰছ ডিভাইড ওৱান নাইণ্টি থ্ৰী সেয়া আমি দেখিম যে এই সংখ্যাসমূহৰ দ্বাৰা ওৱান নাইণ্টি থ্ৰীটো বিভাজ্য নহয় আৰু ইয়েই প্ৰমাণ কৰিব যে ওৱান নাইণ্টি থ্ৰী এটা মৌলিক সংখ্যা গতিকে আজিৰ ভিডিঅ'টোত আমি ইমানলৈকে আলোচনা কৰিব ইয়াৰ পৰৱৰ্তী অংশসমূহ আমি আমাৰ পৰৱৰ্তী ভিডিঅ'টোত আলোচনা কৰিম ধন্যবাদ